আতেরে উঠাব পাৰিছে আপোনালকে নিজে চাও এনেকা দুর্নীতি বর্ষ সুরসা করলাম মুডাবাদ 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 কোনি বর্ষ সুরসা করলাম কোম্পানি ব্যাক লিস্টেড করি দিও করি দিও করি দিও ওই না কোম্পানি দিবলে নতুন কাম বনাই দিও করি দিও করি দিও কোম্পানি লিস্টেড করি দিও করি দিও করি দিও আসুন তলর একো নাই বকলি আইছে থাকিব নেকি এনেদরে থাকিব নেকি আমার অসমৰ ৰাজপথবোৰ ৰব আপুনি ভুল নাযাব এয়া ঢকুৱাখানাৰ ডাং ধৰা পঞ্চায়ত লাচিত বৰচুকত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ 4 কোটি টকীয়া পথ নিৰ্মাণত জড়িত ব্যৱসায়ী খোৰ্চ আগৰৱালা নামৰ ঠিকাদাৰগৰাকীয়ে সংঘটিত কৰিছে ব্যাপক দুৰ্নীতি অনিয়ম এইবুলি ৰাইজৰ অভিযোগ ৰব আকৌ এবাৰ মন কৰি চাওক এয়া ৰাইজে কি কৰিছে চাওক ব্লেক টেপিং হাতেৰে টানিলেই ছটা ছটি এৰাই আহে এয়াই আজিৰ কালিৰ ঠিকাদাৰৰ বিড়ম্বনা জনসাধাৰণৰ নামত যাতায়াত পৰিবহণ সুচলাৰ্থে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে কোটি কোটি টকা পুঁজি মোকলাই দিছে কিন্তু কিদৰে চতুৰ ঠিকাদাৰে লুণ্ঠন অব্যাহত ৰাখিছে ইয়াক সেয়াই নিম্নগামৰ নমুনা চাওক ভালকৈ চাওক আকৌ এবাৰ চাওক ৰাইজে কিদৰে নিম্ন মানদণ্ডৰ কামৰ নমুনাক উদঙাই দিছে চক ৰাইজ চক আশ্চৰ্যৰ বিষয় নেইমাৰৰ সপ্তাহ 2 দিন পিছতে এৰিছে পকীপথৰ ব্লেক টপিং এনেদৰে হাতেৰে টানিলে বখলা বখলে এৰি যোৱাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ বিভিন্ন দল সংগঠন লগতে লাচিত বৰচুক ক্ষুব্ধ ৰাইজে তদন্তৰ দাবী জনাইছে কেন্দ্ৰীয় চৰকাৰ গড়খপ্তানি বিভাগ আৰু অসমৰ মুখ্যমন্ত্ৰী লগতে স্থানীয় বিধায়ক মন্ত্ৰীলৈ ঢকুৱাখানাৰ পৰা ৰিপৰ্ট লাটিপুৰ চুকলৈ প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত যোন পকীপথ নিৰ্মাণ কৰা হৈছিলে ঠিকাদাৰৰ নাম হৈছিলে সুৰু সাগৰলা ব্যয় হৈছে মানে 4 কোটি প্ৰায় 4 কোটি ৰাস্তাটো অতি দুৰ্নীতি আৰু মানে অনিয়মৰ মাজতে অতি নিম্নমানৰ ৰাস্তাটো নিৰ্মাণ কৰিছে আমি ৰাইজে দাবী কৰিছোঁ অসম চৰকাৰে এই যোনটো দুৰ্নীতি কৰিছে যোনটো আমাৰ যোনটো কোম্পানীয়ে ৰাস্তাটো বনাইছে সেই দুৰ্নীতি তদন্ত কৰিব লাগে আৰু অতি সোনকালে এইটো ৰাস্তা যোনটো অতি নিম্নভাৱে বনাইছে সেইটো ভাঙি পিনি নতুনকৈ পুনৰ আমাক নতুন ৰাস্তা এটা বনাব লাগে যোনটো বালি ইউজ কৰিছে সেইটো মানে আপোনাৰ ৰঙা মাটি ইউজ কৰিছে ৰঙা মাটিৰ ৰঙা বালি কিন্তু মানে অতি নিম্নমানৰ বালি ব্যৱহাৰ কৰিছে আৰু যোনটো ৰাস্তাৰ কিনাৰৰ মানে যোনটো চাইড বাম্পটো সেইটো মানে পেলোৱা নাই অতি মানে সৰুকৈ পেলাইছে সেইকাৰণে মানে মাটিখিনি খহি গৈছে বৰষুণ দিলেই মানে ডুবি গৈছে যেনেকৈ পাৰে এইটো বৰষুণত যদি এইটো পকা ৰাস্তা বনোৱা দুদিন হোৱা নাই যদি বৰষুণত এনেকৈ মাটি ওলাই যায় এই বৰষুণতে তেনেহ'লে যদি এমাহমানত যদি এই ৰাস্তাই নাইকিয়া হৈ যাব সেইকাৰণে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ আমাৰ ঢকুৱাখানাৰ মন্ত্ৰী শ্ৰীজন নৱদলে কুমাৰ ডাঙৰীয়া অনুৰোধ জনাইছোঁ অতি সোনকালে এই ৰাস্তাটোৰ তদন্ত কৰিব লাগে আৰু আমাক অতি সোনকালে এই ৰাস্তাটো ভাঙি পেলাই নতুন এটা ৰাস্তা আমাক পুনৰ নিৰ্মাণ কৰি দিবলৈ আমি অনুৰোধ জনাইছোঁ একবাৰতে যদি ভালকৈ কৰা হ'লে এনেকৈ হ'লে নহ'লেহেঁতেন ঠিকাদাৰৰো লোকচান ৰাইজৰো লোকচান চৰকাৰৰো লোকচান ৰাস্তাখন কি হ'ব বকলা বকলি হ'ব এই ৰাস্তাখন আৰু পাতলা চৰকাৰে ভালকৈ কৰি দিব লাগে চাব লাগে ৰাস্তা কেনেকৈ বনাইছে কেনেকৈ নবনাই সেইটো চাব লাগে ৰাস্তাটো বনাই থাকোঁতে কোনোবা ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰ অহা দেখিছিলে নে আপোনালোকে ইঞ্জিনিয়াৰ দেখা নাই
নহার কারণে এনেকে ঠিকাদারে গাফিলতি করেছে আমি রাইজর একেবারে সন্তু হওয়া নাই এদিন দুদিনতে যদি এনেকে হয় আর ডাম্পার আহিলে আহি থাকিলে মানে বকলা বকলি হয়ে যাব বেশি সময় নালাগিলে নহয় সেই তারপরা তালৈ বেশি বেশি দিন নালাগিলে মানে এনেকে পাতলা পাতলাকে কৰি দিলে এনেকে হয়।